কওকচোন কি হৈছিল ঘটনাটো? ঘটনাটো মানে এনেকুৱা, ফরেস্ট আৰু পুলিশে মিলি জইন কৰি মানে পেট্রোলিং মাৰি আছিলে। পেট্রোলিং পেট্রোলিং মাৰি থাকোঁতে সিহঁতে মানে এখন গাড়ী কুন্দা ভর্তি এখন গাড়ী পাইছিলে। গাড়ীখন পাওয়াৰ পিছতে সেই গাড়ীখনতে গাড়ীখন জব্দ কৰিলে। জব্দ কৰিছে মানে একেবাৰে কাৰ্বি আংলং আৰু মেঘালয় বৰ্ডাৰত। এতিয়া গাড়ীখন পামচাৰ কৰি দিলে। পামচাৰ কৰাৰ কাৰণে সিহঁতে আনিব পৰা নাই। তেতিয়া এই ফৰেষ্টৰ মানুহখিনি, আমিও মুকুৰু ফৰেষ্ট কেম্পতে আছোঁ, আমাকো লৈ গৈছে ৰাতি। ডিউটিত আছিলোঁ। কি নাম আপোনাৰ? অভিমন্যু দাস। তেওঁলোকে কি চোৰাংভাৱে কুন্দা সৰবাহ কৰি আছিলে? আপোনাৰ মাথাত চুট কেনেকৈ পালে? তাত যেতিয়া গৈছিলোঁ, গৈ কিনি তাৰপিছত দেখা পাইছোঁ সিহঁতে লাহে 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 মানুহকেইটা খাচীয়া মানুহখিনি মানে হাতে হাতে দা জং লৈ কিনি লাখুটি লৈ কিনি ঘেৰাও কৰিলে। ঘেৰাও কৰি ধাকা থাকি কৰিছে। ধাকা থাকি কৰাৰ পিছতে মোৰ মূৰত মাৰিছে দাউদি। দাউদি যেতিয়া মূৰত মাৰি দিছে, তাৰপিছত মই অলপ মানে চকু ঘূৰা দেখা পাই গ'লোঁ, পূৰা মূৰটো ঘূৰাই গৈছে। তাৰপিছত সেইটো সময়তে দেখিছোঁ মানে ফায়াৰিং হৈছে। ফায়াৰিং হোৱাৰ পিছতে মোক এইজনে গাড়ী এখন ওচৰত আনি কিনি কৈছে, ঐ ৰুট যেনে তেনে উঠ বুলি কৈছে। তেতিয়া মই ফ্ৰণ্ট দৰজাত উঠি, ফায়াৰিংটো প্ৰথমে কোনে কৰিছিলে সেইটো মই গম নকৰোঁ, কিন্তু মোক প্ৰথম মোক মূৰত মাৰিছে। কোনে মাৰিছিলে? এই খাচীয়াকেইটাই, দুৰ্বৃত্তকেইটাই। এই দুৰ্বৃত্ত মানে মাৰাৰ পিছতে মই মাথা যেতিয়া চকৰ আহি গৈছে, তেতিয়া ফায়াৰিঙৰ আৱাজ শুনিছোঁ। এতিয়া কোনে কেনেকৈ কৰিছে সেইটো মই ভালদৰে গম নাপাওঁ। তাৰপিছত মই গাড়ীত উঠি ফ্ৰণ্ট ছিটত বহিখিনি মানে ওলাই আহিবলৈ সক্ষম হৈছোঁ। কিমানজনে দুৰ্বৃত্ত দল আছিল? কমচে কম 200ৰ পৰা 250 মানুহ হ'ব।